নমস্কাৰ, মই লীনা আপোনালোক সকলোকে এডু ষ্টেচনলৈ স্বাগতম জনাইছোঁ। আমি এতিয়া ভিডিঅ'সমূহত আমাৰ আলোচনা কৰি আছোঁ টিচিং মেথডসমূহৰ বিষয়ে। ইয়াৰ আগৰ ভিডিঅ'টোত আমি আলোচনা কৰিলোঁ টিচিং মেথডৰ প্ৰথমটো মেথড লেকচাৰ মেথড। আজি আমি আলোচনা কৰিম প্ৰজেক্ট মেথডৰ বিষয়ে। তো প্ৰথমতে চাওঁ আহক প্ৰজেক্ট মেথড মানেনো কি? প্ৰজেক্ট মেথড মানে অসমীয়াত যদি কওঁ ইয়াক আমি প্ৰকল্প পদ্ধতি বুলি কওঁ। ডিটেইলছসমূহ চাওঁ আহক। The project method of the teaching is a medium of instruction in which the students are given a number of projects or situations out of which they have to choose the problem they want to solve. এই মেথডত কি হয় শিক্ষক এজনে লাৰ্ণাৰসকলক বা ষ্টুডেণ্টসকলক বিভিন্ন ধৰণৰ প্ৰজেক্ট তেওঁলোকৰ আগত দাঙি ধৰে বা চিটুৱেশ্যন কিছুমান পৰিস্থিতি তেওঁলোকৰ আগত দাঙি ধৰে যোনবিলাক প্ৰজেক্ট বা চিটুৱেশ্যনৰ ষ্টুডেণ্টসকলে প্ৰব্লেমটো ছল্ভ কৰিবলগীয়া হয়। এনে ক্ষেত্ৰত লাৰ্ণাৰ এজনে যিকোনো এটা পদ্ধতি প্ৰজেক্ট তেওঁ পিক কৰিব পাৰে বা যিকোনো এটা চিটুৱেশ্যন তেওঁ পিক কৰিব পাৰে যাৰ প্ৰব্লেম তেওঁ ছল্ভ কৰিবলৈ বিচাৰিছে। আৰু যেতিয়া তেওঁ প্ৰজেক্টটো চুজ কৰে নিজে তাৰপিছত তেওঁ কি কৰিব লাগে সেই প্ৰব্লেমটোৰ বা সেই চিটুৱেশ্যনটোৰ সলিউশ্যনটো উলিয়াব লাগে নিজেই। মানে যেতিয়া প্ৰজেক্টটো কমপ্লিট কৰিব প্ৰজেক্টটো কমপ্লিট হোৱাৰ লগে লগে তাৰ লগত এটা সলিউশ্যনো তেওঁ আগবঢ়াব লাগিব। The project method is an alternative classroom model that gives more focus on the aspect of student. অৰ্থাৎ এই project মেথডসমূহত কি কৰা হয় অধিককৈ যোনবিলাক লাৰ্ণাৰসকলৰ কনচেপ্ট বা লাৰ্ণাৰসকলৰ পইণ্ট অফ ভিউৰ ফালৰ পৰাহে প্ৰজেক্টসমূহ প্ৰদান কৰা হয়। লাৰ্ণিং ৰাডাৰ দেন দ্য টিচিং আছপেক্ট অফ দ্য লেচনটোত যেনেধৰণৰ আছে সেইটোৰ ওপৰতো গুৰুত্ব প্ৰদান কৰে কিন্তু অধিক গুৰুত্ব তেওঁলোকে ছাত্ৰ ছাত্ৰীৰ ফালৰ পৰা কৰা যায়। It is useful for achieving cognitive and effective objects. It is linked with লাইফ চিটুৱেশ্যনছ। অৰ্থাৎ কি হয় যেতিয়া প্ৰজেক্টসমূহ বা চিটুৱেশ্যনসমূহ প্ৰদান কৰা হয় সেইবিলাক তেওঁলোকৰ ৰিয়েল লাইফৰ লগত কানেক্ট কৰি এনেকুৱা ধৰণৰ কিছুমান প্ৰজেক্ট প্ৰদান কৰা হয় যাতে তেওঁলোকে সেই প্ৰব্লেমটোৰ সলিউশ্যন উলিয়াব পাৰে আৰু ভৱিষ্যতে সেই যোনবিলাক প্ৰজেক্ট তেওঁলোকে কৰিব তাৰ পৰা যাতে ৰিয়েল লাইফত তেওঁলোকৰ ফিউচাৰত হেল্প হয়। আৰু ইয়াৰ দ্বাৰা কি হয় তেওঁলোকৰ কগনিটিভ এফেক্টিভ লাৰ্ণিং এইবিলাকৰ যোনবিলাক কনচেপ্ট তেওঁলোকৰ বুদ্ধি জ্ঞান এইবিলাকৰ যোনটো ক্ষমতা সেইটো বৃদ্ধি পোৱাত সহায় কৰে। Although the project method is based upon the ideas of the great American educationalist John Dewey, it is generally considered to have been developed by William H. Kilpatrick. অৰ্থাৎ যদিও এই প্ৰজেক্ট মেথডটো আমেৰিকান এডুকেশ্যনেলিষ্ট জন ডিউৱে আৰম্ভ কৰিছিলে বুলি কোৱা যায় যদিও এই মেথডটো এজন কোনে ডেভেলপ কৰিছিলে উইলিয়াম এইচ কিলপেট্ৰিক বুলি এজন ব্যক্তিয়ে ডেভেলপ কৰিছিলে। কিলপেট্ৰিক ক্ৰিয়েটেড উইথ এলাবৰেটিং আপন দ্য কনচেপ্ট অফ পপুলাৰাইজিং ইট ৱৰ্ল্ড ৱাইড ইন হিজ ফেমাছ আৰ্টিকল দ্য প্ৰজেক্ট মেথড হুইচ ৱাজ পাব্লিছড ইন 1918। অৰ্থাৎ এইচ কিলপেট্ৰিকে এই গোটেই প্ৰজেক্ট মেথড কনচেপ্টটো আগবঢ়াই নিছিলে আৰু তেওঁ এটা ফেমাছ আৰ্টিকেল আছে যোনটো প্ৰকাশ পাইছিলে 1918ত। সেইটো আছিলে দ্য প্ৰজেক্ট মেথড বুলি এটা তেওঁ আৰ্টিকেল লিখিছিলে। তাৰ পিছৰ পৰাই পৃথিৱী জুৰি এই প্ৰজেক্ট মেথডটো পপুলাৰ হৈছিলে। According to Kilpatrick, a project is a whole-hearted, purposeful activity proceeding in a social environment. কিলপেট্ৰিকে কি বুলি কৈছিলে এই প্ৰজেক্ট মেথডটো হৈছে গোটেই হোল হাৰ্টেড মানে গোটেই ফালৰ পৰা চাৰিওফালৰ পৰা ইউজফুল হয় আৰু এই ছ'চিয়েল এনভাইৰনমেণ্ট এটাত প্ৰচিড কৰে অৰ্থাৎ ছ'চিয়েল এনভাইৰনমেণ্টৰ লগত ৰিলেটেড হয়। বিভিন্নজন যোনবিলাক এডুকেশ্যনেলিষ্ট আছে তেওঁলোকে প্ৰজেক্ট মেথডৰ ক্ষেত্ৰত কিছুমান ডেফিনেশ্যনছ আগবঢ়াই থৈ গৈছে। তাৰে আন এটা হৈছে একৰ্ডিং টু বাৰ্লাৰ্ড এ প্ৰজেক্ট ইজ এ বিট অফ ৰিয়েল লাইফ ডেট হেজ বিন ইম্পাৰ্টেড ইন টু স্কুল। তেওঁ কি সংজ্ঞা আগবঢ়াই থৈছিলে প্ৰজেক্ট মেথডৰ ক্ষেত্ৰত যে এই প্ৰজেক্ট ইজ এ বিট অফ ৰিয়েল লাইফ ডেট হেজ বিন ইম্পাৰ্টেড ইন টু স্কুল। সদায় প্ৰজেক্ট মেথডবোৰ সেইকাৰণে ৰিয়েল লাইফ চিটুৱেশ্যনৰ লগত কানেক্ট কৰি দিয়া হয় যাতে লাৰ্ণাৰসকলে নিজকে সংযোগ এটা স্থাপন কৰিব পাৰে। নেক্সটটো হৈছে According to Professor Steve Anshan, project is problematic act carried to completion in its natural settings. আন এটা ডেফিনেশ্যন মই ইয়াতে এড কৰিছোঁ। According to Snedden, project is a unit of educative work in which the most prominent feature is some form of positive and
কনক্ৰিট এচিভমেণ্ট। এনেধৰণৰ কেইটামান ডেফিনেশ্যন মই ইয়াতে এড কৰিছোঁ, আপোনালোকে এই ডেফিনেশ্যনসমূহ চাই ল'ব পাৰিব, যোনবিলাক বিভিন্ন ধৰণৰ এডুকেশ্যনিষ্টে প্ৰজেক্ট মেথডৰ ওপৰত আগবঢ়াই থৈ গৈছে। এতিয়া চাওঁ আহক টাইপছ অফ প্ৰজেক্টছ। According to Kilpatrick, there are 4 types of projects. Kilpatricker project method সমূহৰ 4টা ভাগত ভাগ কৰি থৈ গৈছে। তাৰে ফাৰ্ষ্টৰটো হৈছে aesthetic project. This type of teaching is generally employed in the field of aesthetics and arts such as music, fine arts, culture, literature and so on. অৰ্থাৎ এই ধৰণৰ পদ্ধতি যোনটো এস্থেটিক প্ৰজেক্টছ, তাত কি দিয়া হয়, জেনেৰেলি যোনবিলাক মিউজিক, ফাইন আৰ্টছ, কালচাৰ, লিটাৰেচাৰ এইবিলাকৰ লগত ৰিলেটেড কিছুমান প্ৰজেক্ট ছাত্ৰ ছাত্ৰীসকলক প্ৰদান কৰা হয়। নেক্সটটো হৈছে কনষ্ট্ৰাক্টিভ প্ৰজেক্ট। In this type of project, the learners are instructed to construct something related to social life. এই যোনটো কনষ্ট্ৰাক্টিভ পদ্ধতি, প্ৰকল্প পদ্ধতি, তাত কি কৰা হয়, ৰিয়েল লাইফ চিটুৱেশ্যনৰ বা ছ'চিয়েল লাইফৰ লগত কানেক্ট হোৱা কিছুমান ৰিলেটেড কিছুমান প্ৰজেক্ট তেওঁলোকক দিয়া হয়। Practical or physical tasks such as construction of articles, preparing models, playing drama, etc. are done using this type of project method. অৰ্থাৎ এনেধৰণৰ পদ্ধতিবিলাকক ছাত্ৰ ছাত্ৰীসকলে কি কৰিবলগীয়া হয়, প্ৰেক্টিকেলি তেওঁলোকে কাম কিছুমান কৰিবলগীয়া হয়, যেনেকৈ কিছুমান আৰ্টিকেল লিখা, কিছুমান মডেলছ বনোৱা বা ড্ৰামা প্লে' কৰা, তেনেধৰণৰ কিছুমান পদ্ধতি প্ৰয়োগ কৰি এই কনষ্ট্ৰাক্টিভ প্ৰজেক্টসমূহ তেওঁলোকে কমপ্লিট কৰিবলগীয়া হয়। নেক্সট টপিকটোলৈ যোৱাৰ আগতে এইখিনিতে এটা ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন দিব বিচাৰিছোঁ। আহিবলগীয়া আছাম টেটৰ হাইস্কুল টেট আৰু HS টেটৰ পেপাৰ 1 আৰু লগতে আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ বাবে আমি আমাৰ ৱেবছাইট আৰু এপ্লিকেশ্যনত বিভিন্ন কোৰ্ছ উপলব্ধ কৰাইছোঁ। দুইটা কোৰ্ছৰে ইনিচিয়েল প্ৰাইচ বেলেগ বেলেগকৈ 2499, যদিও বৰ্তমান দুইটা কোৰ্ছতে 50% অফাৰ চলি আছে, অৰ্থাৎ এটা কোৰ্ছ আপোনাৰ 1249 ৰুপিজত উপলব্ধ। লগতে এতিয়া আৰ্লি বাৰ্ড অফাৰ চলি আছে ফাৰ্ষ্ট 100 ষ্টুডেণ্টৰ বাবে। তাৰ বাবে যদি আপোনালোকে স্ক্ৰীণত দেখা পোৱা মোৰ কুপন কোড LNA20 অৰ্থাৎ লিনা 20 ব্যৱহাৰ কৰে, তেন্তে পুনৰ এটা 20% ডিছকাউণ্ট পাব। তেতিয়া প্ৰতিটো কোৰ্ছৰে প্ৰাইচ হ'ব 999 ৰুপিজ। অৰ্থাৎ আপুনি যদি যিকোনো এটা কোৰ্ছ এনৰল কৰিব বিচাৰে তেন্তে এনৰলমেণ্ট ফিজ 999 হ'ব, আৰু যদি দুইটা কোৰ্ছ একেলগে এনৰল কৰিবলৈ বিচাৰে তেতিয়া ইয়াৰ প্ৰাইচ হ'ব 1998 ৰুপিজ। কোৰ্ছৰ লিংক এইটো ভিডিঅ'ৰে ডেছক্ৰিপশ্যনত আৰু পিন কমেণ্টত উপলব্ধ হ'ব। গতিকে এই অফাৰটো চলি থাকোঁতে আপোনালোকে কোৰ্ছসমূহত এনৰল কৰি ল'ব পাৰিব। এইটো হৈছে problematic project. This type of project method is used to solve problems related to real life situation or any subject. In this type of project, the problem solving capacity of the students is enhanced through their experiences. এই 3 নম্বৰ যোনটো পদ্ধতি আছে, প্ৰকল্প পদ্ধতি আছে, তাত কি দিয়া হয়, কিছুমান প্ৰব্লেমেটিক প্ৰজেক্ট দিয়া হয়, মানে যাতে তেওঁলোকে সেই প্ৰব্লেমটো ছল্ভ কৰিবলৈ যাওঁতে যেতিয়া এটা প্ৰব্লেমেটিক প্ৰজেক্ট ছাত্ৰ ছাত্ৰীসকলক এজন শিক্ষকে প্ৰদান কৰে, তেতিয়া সেই প্ৰব্লেমটো ছল্ভ বা চলিউশ্যন তাৰ উলিয়াবলৈ যাওঁতে তেওঁলোকে নিজৰ যোনটো প্ৰব্লেম ছলভিঙৰ কেপাচিটি সেইটো তেওঁলোকৰ বৃদ্ধি পায়, যিহেতু তেওঁলোকে সেই প্ৰব্লেমটো চলিউশ্যনটো বিচাৰি থাকিবলৈ চেষ্টা কৰিব বা কেনেধৰণৰ কিবা কৰিলে সেই তাৰ চলিউশ্যনটো ওলাব, এই তেওঁলোকৰ যোনটো মগজুৰ যোনটো বিকাশ সেইটো বৃদ্ধি হয়, আৰু লগে লগে তেওঁলোকৰ যোনটো প্ৰব্লেম ছলভিং কেপাচিটি সেইটো বৃদ্ধি হয়, আৰু সেই কথাসমূহে তেওঁলোকক ৰিয়েল লাইফত যথেষ্ট পৰিমাণে সহায় কৰে। নেক্সটটো হৈছে ড্ৰিল প্ৰজেক্ট। The main purpose of this type of project method is to achieve mastery in terms of skills and knowledge of students. অৰ্থাৎ ড্ৰিল যোনটো প্ৰজেক্ট দিয়া হয়, এই প্ৰজেক্টটো কিয় প্ৰদান কৰা হয়, যাতে তেওঁলোকে যিকোনো এটা স্কিলছ বা কৌশল বা নলেজ জ্ঞান তেওঁলোকৰ যোনটো পৰিসৰ সেইটোত যাতে মাষ্টৰী আহে, তেওঁলোকে যাতে পৰিপক্ক হৈ উঠে, অধিক তেওঁলোকে জানিব পৰা হয়। It also increases the capacity of efficiency of the students. For example, drills of singing, swimming, etc. এইটো হৈছে এক্টিভিটি বেছড এটা প্ৰজেক্ট, যোনবিলাকত তেওঁলোকে বিভিন্ন ধৰণৰ এক্টিভিটি কৰিব পৰা, এই প্ৰজেক্টটোৰ দ্বাৰা তেওঁলোকৰ যোনটো কেপাচিটি, তেওঁলোকৰ নিজৰ যোনটো ছেল্ফ কেপাচিটি সেইটো বৃদ্ধি পায়। এতিয়া চাওঁ আহক কেৰেক্টাৰিষ্টিক্স অফ এ প্ৰজেক্ট, অৰ্থাৎ প্ৰজেক্টবিলাকৰ বা প্ৰজেক্ট মেথডসমূহৰ কি কি বৈশিষ্ট্য আছে।
ফাৰ্ষ্টতে এই প্ৰজেক্ট ইজ এ ৰিয়েল লাইফ এক্টিভিটি। সদায় যে ক'লোঁ যে আগতে আমি আলোচনা কৰিছোঁ প্ৰথম ভাগত যে প্ৰজেক্টসমূহ সদায় ৰিয়েল লাইফ চিটুৱেশ্যনৰ লগত কানেক্ট কৰি দিয়া হয় বা ছ'চিয়েল লাইফৰ লগত কানেক্ট কৰি দিয়া হয়। সেয়ে প্ৰজেক্ট ইজ এ ৰিয়েল লাইফ এক্টিভিটি। নেক্সটটো হৈছে এই প্ৰজেক্ট ইজ এ পাৰ্পজফুল এক্টিভিটি। অৰ্থাৎ এই ব্যৱহাৰ কৰিহে বা প্ৰেক্টিকেলি যোনটো কৰিব তাৰ ব্যৱহাৰ পিছতো তেওঁলোকে কৰিব পাৰিব, আৰু যেতিয়া তেওঁলোকে কৰি থাকে তাৰ পৰাও তেওঁলোকে যথেষ্ট জ্ঞান আহৰণ কৰে। নেক্সটটো হৈছে এই প্ৰজেক্ট ইজ এ প্ৰব্লেম চেণ্টাৰ্ড এক্টিভিটি। সদায় কি হয়, যেতিয়া প্ৰজেক্টসমূহ প্ৰদান কৰা হয় ছাত্ৰ ছাত্ৰীসকলক, যিকোনো এটা প্ৰজেক্ট যেতিয়া প্ৰদান কৰে সেই প্ৰজেক্টটোৰ প্ৰব্লেমৰ চলিউশ্যনটো ছাত্ৰ ছাত্ৰীসকলে নিজেই উলিয়াব লাগে। সেই কি হয়, এই প্ৰজেক্ট ইজ এ প্ৰব্লেম চেণ্টাৰ্ড এক্টিভিটি। নেক্সটটো হৈছে এই প্ৰজেক্ট ইজ এন এক্টিভিটি ইন এ ছ'চিয়েল ছেটিং। সদায় প্ৰজেক্টসমূহ ছ'চিয়েল লাইফৰ লগত জড়িত হৈ থাকে। নেক্সটটো হৈছে প্ৰজেক্ট ইজ এ চাইক'লজিকেল মেথড। প্ৰজেক্ট মেথডটো এক্টিভিটি বেছড হয়। তেওঁলোকে ফিজিকেলিও ইয়াত কানেক্ট হৈ থাকে, কিন্তু ইয়াতে চাইক'লজিকেল দিশটোও তেওঁলোকৰ জড়িত হৈ থাকে লাৰ্ণাৰসকলৰ, যে তেওঁলোকে যেতিয়া যিকোনো এটা প্ৰব্লেম যেতিয়া পায় বা চলিউশ্যনটো যেতিয়া তেওঁলোকে বিচাৰে, তেওঁলোকৰ যোনটো চাইক'লজিকেল যোনটো ক্ৰিয়া সেইটো তেওঁলোকৰ সক্ৰিয় হৈ উঠে। তেওঁলোকে এক্টিভলি যেতিয়া ব্ৰেইনটো ইউজ কৰিব তেতিয়াহে এটা প্ৰব্লেমৰ চলিউশ্যন উলিয়াব পাৰিব, হয়নে নহয়? তো এইটো এটা চাইক'লজিকেল মেথডো বুলি আমি ক'ব পাৰোঁ। নেক্সটটো হৈছে প্ৰজেক্ট ইজ এন এক্টিভিটি ইন এ নেচাৰেল ছেটিং। এইটো আন এটা কেৰেক্টাৰিষ্টিক হয় যে সদায় এক্টিভিটি যোনবিলাক প্ৰজেক্টৰ থাকে সেইবিলাক নেচাৰেল ছেটিং হয়। যেনেকৈ ড্ৰামা এখন কৰিলে তেতিয়া নেচাৰেল ছেটিং হয়। কোনোবা এটা ষ্ট্ৰীট প্লে এখন কৰিলে বা ছাত্ৰ ছাত্ৰীসকলৰ সন্মুখত তেওঁলোকে প্লে কৰিলে বা আন কিছুমান যোনবিলাক প্ৰজেক্ট আছে সদায় নেচাৰেল ছেটিং এটা থাকে। নেচাৰেল ছেটিংছ আন এটা কেৰেক্টাৰিষ্টিক্স হয় প্ৰজেক্ট মেথডৰ। এতিয়া চাওঁ আহক ষ্টেপছ ইন এ প্ৰজেক্ট মেথড। প্ৰজেক্ট মেথডটোত কি কি ষ্টেপছ থাকে। ফাৰ্ষ্টতে হৈছে প্ৰভাইডিং এ চিটুৱেশ্যন, দেন চুজিং দ্য প্ৰজেক্ট, দেন প্লেনিং দ্য প্ৰজেক্ট, দেন এক্সিকিউটিং দ্য প্ৰজেক্ট, নম্বৰ 5 ইভালুৱেটিং দ্য প্ৰজেক্ট, আৰু একেবাৰে শেষত হৈছে ৰেকৰ্ডিং দ্য প্ৰজেক্ট। অৰ্থাৎ প্ৰথমতে সদায় প্ৰজেক্টটো টিচাৰৰ ফালৰ পৰা প্ৰভাইড কৰে, তেওঁলোকে প্ৰদান কৰে ছাত্ৰ ছাত্ৰীসকলক। তাৰপিছত লাৰ্ণাৰসকলে চুজ কৰে কোনটো প্ৰজেক্ট তেওঁলোকে ল'ব। তাৰপিছত সেই প্ৰজেক্টটোৰ ওপৰত তেওঁলোকে প্লেনিং কৰে। নম্বৰ 4 এক্সিকিউটিং দ্য প্ৰজেক্ট, যোন কাম কৰে তাৰ ওপৰত। তাৰপিছত ইভালুৱেট কৰে, দেন লাষ্টত একেবাৰে ৰেকৰ্ডিং দ্য প্ৰজেক্ট। এতিয়া কেইটামান প্ৰজেক্ট মেথডৰ মেৰিটছ চাই লওঁ আহক। কি কি গুণ আছে প্ৰজেক্ট মেথডৰ। বেছড অন দ্য লেভেল অফ লাৰ্ণিং। সদায় কি হয়, প্ৰজেক্ট মেথডসমূহ লেভেল অফ লাৰ্ণিঙৰ থাকে। মানে যোনটো লেভেলত যেনেকুৱা ধৰণৰ প্ৰজেক্ট প্ৰয়োজন হয় তেনেধৰণেই প্ৰদান কৰা হয় প্ৰজেক্টসমূহ ছাত্ৰ ছাত্ৰীসকলক। ইট ইজ এন একৰ্ডিংছ উইথ দ্য ফলোৱিং চাইক'লজিকেল লজ অফ লাৰ্ণিং। সদায় চাইক'লজিকেল পাৰ্টটোৰ ওপৰত নিৰ্ভৰ কৰিহে প্ৰজেক্টসমূহ প্ৰদান কৰা হয়। This definition is given by Thorndike, E.L. Thorndike. Then firstটো হৈছে the law of readiness. According to this law, we learned most when our minds are ready to receive. The project methods prepares the mind of the student by providing them with suitable situation. অৰ্থাৎ কি হয়, ল অফ ৰেডিনেছ মানে হৈছে সদায় যেতিয়া এজন ছাত্ৰ বা ছাত্ৰী বা আমি নিজেও কোনোবা এটা চিটুৱেশ্যন বা যিকোনো এটা পৰিৱেশত যেতিয়া আমি শিকিবলৈ নিজে আগ্ৰহী থাকোঁ, আমি মাইণ্ডৰ মানে নিজৰ ফালৰ পৰা মটিভেট হৈ থাকোঁ, তেতিয়া আমি সোনকালে যিকোনো এটা বস্তু আয়ত্ব কৰিব পাৰোঁ, হয়নে নহয়? সেইদৰে ছাত্ৰ ছাত্ৰীসকলৰ ক্ষেত্ৰতো কি হয়, যেতিয়া তেওঁলোকে নিজেই ৰেডি থাকে যিকোনো এটা বস্তু বুজিবলৈ বা জানিবলৈ, তেতিয়া তেওঁলোকে বেছিকৈ নিজকে এক্টিভলি তেওঁলোকে পাৰ্টিচিপেট কৰিব পাৰে। আৰু প্ৰজেক্টসমূহ এনেদৰে প্ৰিপেয়াৰ কৰা হয় যাতে ছাত্ৰ ছাত্ৰীসকলে আগ্ৰহী হৈ উঠে যে সেই কামটো কৰিবৰ কাৰণে, আৰু তেওঁলোকক এনেকুৱা ধৰণৰ কিছুমান মানে চুইটেবল চিটুৱেশ্যন বা তেওঁলোকক পৰিৱেশ তেওঁলোকক প্ৰদান কৰা হয় যাতে তেওঁলোকে প্ৰজেক্ট মেথডসমূহ আগ্ৰহেৰে সম্পূৰ্ণ কৰিব পাৰে। নেক্সটটো হৈছে দ্য ল অফ এক্সাৰচাইজ। দ্য ল states that if learning is to be effective and fruitful, it must accompanied by the satisfaction and happiness. The students derive immense pleasure when they manipulate their own activities. অৰ্থাৎ প্ৰজেক্ট মেথডসমূহ দিওঁতে কি হয় যে তেওঁলোকে এই গোটেই
প্ৰজেক্ট মেথডটো বা পদ্ধতিটো তেওঁলোকে এনজয় কৰিলেহে বস্তুটো বুজিবলৈ বা লাৰ্ণিং মানে প্ৰচেছটো তেওঁলোকৰ ফ্ৰুটফুল হয়, ইউজফুল হয়। যেতিয়া কিবা বৰিং এটা বস্তু যদি আমি লাৰ্ণাৰসকলক কৰিবলৈ দিওঁ, তেতিয়া তেওঁলোকে কেতিয়াও সেই বস্তুটোৰ প্ৰতি আগ্ৰহী হৈ নুঠিব। কিন্তু প্ৰজেক্টসমূহ এনেদৰে প্ৰদান কৰা হয় যাতে তেওঁলোকে সেই ছেটিছফেকশ্যনটো পায়, তেওঁলোকে তাৰ পৰা কিবা হেপিনেছো পায়। যিহেতু কিছুমান টাইমত কি হয়, প্ৰজেক্ট মেথডসমূহ গ্ৰুপ এক্টিভিটি থাকে, পিয়াৰ লাৰ্ণিং তেওঁলোকৰ ইয়াৰ দ্বাৰা সম্ভৱ হয়। সেইকাৰণে তেওঁলোকে সেই গোটেই পৰিৱেশটো এনজয় কৰে। আৰু যেতিয়া তেওঁলোকক নিজে এটা প্ৰব্লেমৰ চলিউশ্যন উলিয়াই দিয়া হয়, তেওঁলোকে সম্পূৰ্ণৰূপে নিৰ্ভৰ হয় যে এনেকুৱা নহয় কাৰোবাৰ ইনষ্ট্ৰাকশ্যন তেওঁলোকে ফ'ল' কৰি আছে, তেনে নহয়, সম্পূৰ্ণ স্বাধীনভাৱে তেওঁলোকে সেই প্ৰজেক্ট মেথডসমূহ কৰিবলৈ সুবিধা পায়। নেক্সটটো হৈছে দ্য ল অফ ইফেক্ট। দিছ ল ষ্টেটছ ডেট লাৰ্ণিং মাষ্ট বি practiced. The project method provides many opportunities to the students to learn by doing. অৰ্থাৎ এই পদ্ধতিটোত কি হয়, তেওঁলোকে কৰি পিনে শিকে, মানে প্ৰেক্টিকেলি যেতিয়া কামটো কৰে তেতিয়াহে তেওঁলোকে শিকে। বা প্ৰেক্টিচ ইয়াত প্ৰয়োজন হয় কেতিয়াবা, কিন্তু সদায় যেতিয়া কৰি পেলাই, যেতিয়া এক্টিভলি পাৰ্টিচিপেট কৰি শিকে, তেতিয়া লাৰ্ণাৰসকলে নিজকে সম্পূৰ্ণ 100% দি পেলাই প্ৰজেক্টসমূহ কমপ্লিট কৰিবলৈ চেষ্টা কৰে। এতিয়া কেইটামান প্ৰজেক্ট মেথডৰ ডিমেৰিটছ চাই লওঁ আহক। ফাৰ্ষ্টৰটো হৈছে দ্য প্ৰজেক্ট মেথড অফ টিচিং কেন অনলি বি কণ্ডাক্টেড বাই এক্সপিৰিয়েঞ্চ টিচাৰ্ছ হু হেভ ছেভাৰেল ইয়াৰ্ছ অফ এক্সপিৰিয়েঞ্চ। অৰ্থাৎ প্ৰজেক্ট মেথডটোৰ কাৰণে কি হয়, সদায় এক্সপিৰিয়েঞ্চ টিচাৰ লাগে, যোনবিলাকৰ বহু বছৰ ধৰি অভিজ্ঞতা আছে এই ক্ষেত্ৰত, তেনে টিচাৰৰ প্ৰয়োজন হয়। উইচ এ লট অফ টিচাৰ্ছ মে নট হেভ। অৰ্থাৎ এতিয়া এক্সপিৰিয়েঞ্চ থকা টিচাৰ সকলোবিলাক স্কুলতেই নাথাকিবও পাৰে, বা প্ৰত্যেকজন ষ্টুডেণ্টে এক্সপিৰিয়েঞ্চ টিচাৰ নাপাবও পাৰে। দিছ লিড to a shortage of teachers and hence incapability of execute this form of teaching effectively. অৰ্থাৎ এই প্ৰজেক্ট মেথডৰ কাৰণে যিহেতু এক্সপিৰিয়েঞ্চ টিচাৰ্ছৰ প্ৰয়োজন হয়, যোনবিলাক স্কুলত বা যোনবিলাক ইনষ্টিটিউশ্যনত এক্সপিৰিয়েঞ্চ টিচাৰ নাথাকে, তেনেবিলাক ক্ষেত্ৰত যোনবিলাক প্ৰজেক্ট কৰা যায়, সেই প্ৰজেক্টবিলাক ফ্ৰুটফুল নহ'বও পাৰে। মানে সম্পূৰ্ণৰূপে প্ৰজেক্ট মেথডৰ যোনবিলাক কোৱালিটি, সেইবিলাক ফুটি নুঠিবও পাৰে। আৰু তেনে ক্ষেত্ৰত কি হয়, কেতিয়াবা এক্সপিৰিয়েঞ্চ টিচাৰৰ শ্বৰ্টেজ হ'ব পাৰে, বা তেওঁলোকে ইফেক্টিভলি গোটেই প্ৰজেক্ট মেথডটো আগবঢ়াই নিব নোৱাৰিবও পাৰে। নেক্সটটো হৈছে দিছ মেথড ইজ টাইম কনজিউমিং এজ ইট টেক্স এ লট অফ টাইম টু প্লান এণ্ড এক্সিকিউট এ ছিংগল প্ৰজেক্ট। অৰ্থাৎ আন এটা দুখ হৈছে প্ৰজেক্ট মেথডৰ যে এইটো যথেষ্ট টাইম কনজিউমিং হয়, যথেষ্ট সময়ৰ প্ৰয়োজন হয় প্ৰজেক্ট মেথডবিলাকত। ফাৰ্ষ্টতে যেনেকৈ প্ৰজেক্টবিলাক টিচাৰ্ছে প্ৰভাইড কৰিব, ষ্টুডেণ্টে চুজ কৰিব, তাৰপিছত তেওঁলোকে তাৰ ওপৰত ৱৰ্ক কৰিব। ছ' এইটো এটা দীঘলীয়া প্ৰচেছ হয়, আৰু এই এটা প্ৰজেক্ট কমপ্লিট কৰিবৰ কাৰণে যথেষ্ট সময়ৰ প্ৰয়োজন হয়। নেক্সটটো হৈছে ইট ইজ নট সুইটেবল ফৰ অল ছাবজেক্টছ। This method is most suitable for subjects that require practical knowledge and as such subject as arts, literature and so on may not be benefit a lot of this form of teaching. অৰ্থাৎ প্ৰজেক্ট মেথড সকলোবিলাক বিষয়ৰ ক্ষেত্ৰত বা সকলোবিলাক ছাবজেক্টৰ ক্ষেত্ৰত দিব পৰা সম্ভৱ নহয়। এই প্ৰজেক্ট মেথডটোৰ মেইনলি যোনবিলাক আৰ্টছৰ ছাবজেক্ট বা কালচাৰেল হওক, ফাইন আৰ্টছ হওক বা লিটাৰেচাৰ ৰিলেটেড, তেনেকুৱা ধৰণৰ বিষয়বিলাকতহে প্ৰজেক্ট মেথড দিবলৈ সুবিধা হয়। যেনে মেথছ, ছায়েন্স, এইবিলাকত কিছুমান ক্ষেত্ৰত প্ৰজেক্ট মেথডবিলাক প্ৰদান কৰাটো কঠিন হয়, বা তেওঁলোকে এই প্ৰজেক্ট মেথডটো ইমান ফ্ৰুটফুল নহ'বও পাৰে। নেক্সটটো হৈছে ইট ইজ নট পচিবল টু ডিজাইন ডিফাৰেণ্ট প্ৰজেক্টছ ফৰ ডিফাৰেণ্ট টপিকছ অৰ টু কভাৰ অল টপিকছ ইন দ্য কণ্টেণ্ট। আন এটা প্ৰজেক্ট মেথডৰ দুখ হৈছে যে সকলোবিলাক প্ৰজেক্ট মেথডৰ বেলেগকৈ ডিজাইন কৰা, ডিফাৰেণ্ট ধৰণে প্ৰজেক্টবিলাক ডিজাইন কৰা বা ডিফাৰেণ্ট টপিক চুজ কৰি প্ৰদান কৰা, সেইটো সম্ভৱ হৈ নুঠিবও পাৰে। এইটো এটা টিচাৰসকলৰ বাবে এটা টাস্ক হৈ পৰে যে সকলোবিলাক ষ্টুডেণ্টৰ কাৰণে বিভিন্ন ধৰণৰ প্ৰজেক্ট ছিলেক্ট কৰা, তেওঁলোকক কেনেধৰণৰ প্ৰজেক্ট তেওঁলোকৰ কণ্টেণ্ট ৰিলেটেড হ'ব বা ৰিয়েল লাইফ চিটুৱেশ্যনৰ লগত ৰিলেটেড হ'ব, তেনেধৰণৰ প্ৰজেক্ট যথেষ্ট পৰিমাণে বিচাৰি ওলোৱা অসম্ভৱ হৈ পৰে কোনোবা ক্ষেত্ৰত। নেক্সটটো হৈছে ইট ইজ এন এক্সপেঞ্চিভ মেথড এণ্ড ইনক্ৰিজেছ ৱৰ্কলোড অফ টিচাৰ্ছ। এই প্ৰজেক্ট মেথডটোৰ আন এটা দুখ হৈছে যে এই প্ৰজেক্ট মেথডটো যথেষ্ট এক্সপেঞ্চিভ হয়। ইয়াত যথেষ্ট প্ৰজেক্টবিলাক কৰিবৰ কাৰণে যথেষ্ট বস্তুৰ প্ৰয়োজন হয়। যেতিয়া যদি মডেল এটাই বনাইছে প্ৰজেক্ট মেথডত, সেই মডেলটো বনাবৰ কাৰণে যথেষ্ট বস্তুৰ প্ৰয়োজন হয়, সময়ৰ প্ৰয়োজন হয়, আৰু ইয়াত যথেষ্ট খৰচী হয় এই প্ৰজেক্ট মেথডছবিলাক। আৰু লগতে প্ৰজেক্ট মেথডবিলাকে কি কৰে, শিক্ষকৰ ৱৰ্কলোডটো বঢ়াই দিয়ে।
শিক্ষকসকলে যদিও প্ৰজেক্ট মেথডটো লাৰ্ণাৰসকলক প্ৰদান কৰে, কিন্তু সেই প্ৰজেক্টসমূহ বিচাৰি ওলোৱা, তেওঁলোকৰ বয়স অনুপাতে কোনবিলাক প্ৰজেক্ট তেওঁলোকৰ কাৰণে চুইটেবল হ'ব, কণ্টেণ্ট ৰিলেটেড হয় নে নহয়, এই গোটেইবিলাক কাম কৰিবলৈ যাওঁতে বেলেগ বেলেগ ছাত্ৰ ছাত্ৰীক বিভিন্ন প্ৰজেক্ট প্ৰদান কৰা, সেই এনেধৰণৰ কামবোৰ কৰিবলৈ যাওঁতে টিচাৰসকলৰ যথেষ্ট ৱৰ্কলোড বাঢ়ি যোৱা দেখা যায়। এতিয়া এই ভিডিঅ'টোত এইখিনিয়ে আছিলে। ইয়াতে আমি আশা কৰিছোঁ আপোনালোকে প্ৰজেক্ট মেথডৰ ডিটেইলছসমূহ বুজিবলৈ পাৰিছে, আৰু নেক্সট ভিডিঅ'টোত আমি আন এটা মেথড ডিছকাছ কৰিম। ধন্যবাদ। আহিবলগীয়া টেট কাম ৰিক্ৰুইটমেণ্টৰ বাবে যদি আপুনি প্ৰস্তুতি চলাই আছে, তেন্তে এই পেডাগজি বিষয়টো খুবেই প্ৰয়োজনীয়। আশা কৰোঁ আপুনি ভিডিঅ'সমূহৰ পৰা উপকৃত হৈছে আৰু আপোনাৰ বন্ধু বান্ধৱসকলৰ লগত শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ। ধন্যবাদ।